Good morning all of you. মই অন্যটা ভিডিও লৈ আপোনালোকক স্বাগতম জনাইছো আৰু আজি ব্ৰেকফাষ্ট বনাইছো এটো মোৰ ষ্টাইলৰ মানে কিবা ডোসা আৰু মই নিজে বনাইছো এদিন দেখুৱাম আৰু মই এটো কেনেকৈ বনাইছো তো আজি ৰাতিপুৱা ভাবিলো এটোকে বনাই দিয়া যাওক হুনকাল হৈ যায় ব্ৰেকফাষ্ট এটো বহুত হুনকালে হৈ যায় তো সেইকাৰণে বনাইছিলো আজি তো আপোনালোকৰ সবৰে ভাল চাগে আশা কৰিছো সকলোৰে ভাল আৰু মোৰ ভিডিঅটো লাষ্ট হেকলৈকে চাই থাকিব জি সকল নতুন প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব লাইক কৰিব কমেন্ট কৰিব আৰু শেয়ার কৰিব ভিডিঅটো চাই কেনে পালে জনাব তাকলু ধন্যবাদ বালা আমা মহা হয় স্লিপিং আমার দাদা উঠিলে বর্তমান উঠি ডাইরেক্ট ব্রেকফাস্ট রোদ দিয়া না তথাপি অলপমান মুঠতে মুকলি আৰু সদায় রোদ নেদেখুয়ে ভালকে তো আজি অকণমান মুকলি মুয়া পাইছো ভাল লাগিছে দেখি তো আমার দাদা গা ধুবলৈ রেডি হৈ আছে পিটন খাবলগীয়া হয়নে নহয় চাওকচোন মই কবিখিনি ভাজিবলৈ কাটিলো গতি কি হ'ল 5 মিনিটত চব শেষ এইখিনিতে কেনেকে ভাজি খাম বাৰু ঐ এতিয়া বেটাই পাপাৰ লগত ফুৰি আহিলেগে এপাক বাহিৰত এতিয়া আমি ভাত খাবলৈ টাইম হৈ গৈছে আৰু এতিয়া আমি মামাম খাম ন আজি একো বনোৱা নাই আলু চব্জি বনাই দিছোঁ কবি কাটিছিলোঁ নহয় কবিৰ দুৰ্দশা হৈ গ'ল বনাব নেপালোঁ পেলাই দিম ইমান লেতেৰাকৈ কেনেকৈ খাম টোপলৈ লৈছিলোঁ ইমান ডাঙকৈ টোপল লৈছিলে চব্জি কালি হৰণ বাজিলে আকৌ ধৰিবলগীয়া হ'ল চব্জি আনিবলৈ তো আমি চব্জিতনো কি পাওঁ ৰেচনত সপ্তাহত দিয়ে চব্জি সপ্তাহত মানে তিনিদিন দিয়ে সপ্তাহত সদায় নিদিয়ে একদম দেখুৱাই আছোঁ আমাৰ ডিম্বিষ্টা থাকে আজি চব্জি এয়া কল 4টা কল পালেং এমুঠি অমিতা কল মূলৰ ভিতৰত অমিতা দিছে কল এটা কিনো কমলা বিলাহী 2টা চব্জি আলু বেঙেনা এটা বাপৰে আজি বৰ নেদেখা বস্তু এটা দেখিছোঁ গাজৰ কি গাজৰ বোলে মূলা তাৰপৰা এতিয়া পিঁয়াজ বগা পিঁয়াজ পিঁয়াজ এইকেইটা নহ'লো নহয় আকৌ পিঁয়াজ আজি প্ৰথম দেখিছোঁ বগা পিঁয়াজ মানে চব্জি সদায় বেলেগ বেলেগ থাকে আজি এইকেইটা দিছে অকল পালেং মূলা বেঙেনা বিলাহী 2টা অমিতা 1টা ফল মূলৰ ভিতৰত অমিতা কমলা কিনো আৰু কল শাক পাচলি আলু বেঙেনা পিঁয়াজ মূলা শাকৰ ভিতৰত পালেং সদায় শাক নিদিয়ে একচুৱেলি আজি এইকেইদিনাই দিছে শাক তো এইখিনি পাওঁ আমি ৰেচনত পাওঁ সদায় চব্জি বেলেগ বেলেগ থাকে ফল মূলো বেলেগ থাকে আজি বেলেগ সদায় ডেইলি বেলেগ থাকে এইখিনি মই কিনি আনিছিলোঁ মই ধুবলৈ থৈছোঁ ইয়াত শাক পাচলি ধুই পিনি ফ্ৰিজত ভৰাওঁ সেইটো কাৰণে এইখিনি কিনি আনিছিলোঁ শাক পাচলি ভৰাবলৈ পোৱাই নাই মই তলত থৈ দিলোঁ লেতেৰা হৈ থাকে বহুত তো এইখিনি মই ধুই মেলিহে ফ্ৰিজত খাম নেমু টেঙা নাই নহয় ইয়াত এনেকুৱা টেঙাই পায় গোল নেমু নিচিনা গোন্ধও নোলায় খাবলৈও ইমান ভাল নালাগে তথাপিও মানে অলপ টেঙা কাৰণে খাওঁ যে এখন টেঙাকেইটা আনি লওঁ ভাল নালাগে আমাৰ এটা গোল নেমুৰ নিচিনা নহয় অসমৰ টেঙাৰ নিচিনা কেতিয়াও নহয় এয়া মোৰ চব্জি বজাৰ আজি এইটো মেথি পাত মিঠি শাকৰ যোনটো হেৰি হয় মিঠি আমাৰ তাত আকৌ আমি দেখিয়ে পোৱা নাই মই ইয়াতহে প্ৰথম দেখিছোঁ মিঠি যে পাত খায় মই ইয়াতহে গম পাইছোঁ খাবলৈ অলপমান তিতিকি মুৰীয়া হয় অকণমান বেছি জাষ্ট বেছি নহয় কিন্তু ভালকৈ ভাজিলে ভাল লাগে খায় তো মই ইমান তথাপিও ভাল নাপাওঁ কাৰণ একেবাৰে নোখোৱা মানুহ আমি মিঠি শাক আৰু আমি মিঠি শাক সিঁচিও নাখাওঁ লাই শাক পোনা শাক সেইবিলাক খাওঁ কিন্তু আমাৰ ঘৰত তাত মিঠি সিঁচাই নহয় বেছি বেলেগ বেলেগ মানুহে খাই চাগে মই গম নাপাওঁ আৰু খা খাবলৈ টাইম হ'ব এতিয়া চাহ খোৱাৰ টাইম
আজি ভাবিলো আজি লাল চাহকে খাওঁ, সদায় গাখীৰ চাহ নহ'লে কফি খাই থকা হয়। আজি ভাবিলোঁ লাল চাহ খাওঁ, ঠাণ্ডাৰ দিন, তাতে লাল চাহ মই পাতিলোঁ ইয়াত, ঠিক আছে, ইয়াত দি দিলোঁ মই লং, আদা, জালুক সব দি দিলোঁ। এতিয়া উতলিবলৈ দিম, চেনি দিম, পাছত দিম, চাহপাত দিয়া নাই। তো সদায় পাছবেলা কিবা এটা খা নহয় কিবা এটা খাবলৈ যোগাৰ কৰি থওঁ। তো আজি বনাই থৈছিলোঁ ক্ষীৰ, সেইখিনি অলপ গৰম কৰিম এতিয়া। গৰম কৰোঁ, ইয়াত চেনি দি দিছোঁ, চাহপাত চাহপাত মই চাহ উঠিছোঁ, চাহ কম চাহ ইয়াত চাহ তোমাৰ মটকা ফুলদানি বনাই দিলোঁ, এছ মই আজি কৈছিলোঁ নাজানিব দিলে কি হ'ল, চব্জি ইমান নাই দিয়া নহয় দিছে মানে চালাড খোৱাহে পিঁয়াজ, মই জীৱনত আজি প্ৰথমবাৰ দেখিছোঁ বগা পিঁয়াজ। বগা পিঁয়াজটো হেৰি এইটো কালাৰ নুঠে মানে, ই গোল্ডেন নহয়, এইটো হয় একেবাৰে জ্বলি ক'লা হৈ যাব, নহ'লে অকণমান অকণমান ট্ৰান্সপাৰেণ্টহে হয়, সেনেকুৱা ডেঞ্জাৰ পিঁয়াজ দেখোঁ। ৰাতি হ'ল, এতিয়া ৰাতিৰ আজি বেঙেনা ফ্ৰাই কৰিম আৰু মিক্স ভেজ কাটি থৈছোঁ, কবি এনেকৈ কবি পাত এনেকৈ মটৰ দি পিনি সেনেকৈ ভাজি খাম আৰু দালি পাতিছোঁ, সেনেকৈ আজি ৰাতি সাঁজটো খাম আৰু। আমাৰ বেঙেনা ফ্ৰাই হৈ আছে হৈ আছে, মই সেইখিনি পিটিকা বনাম, সেইটো কাৰণে পিঁয়াজ কাটি লৈছোঁ লগতে, মই বেঙেনা পিটিকা কৰি খাই ভাল পাওঁ। বেঙেনাখিনি ফ্ৰাই কৰি থাকোঁতে আমাৰ মইনাটো শুই আছিলে, চৌধিলে ন গুড বাই মামা বেটা গুড বাই ন গুড বাই, ও হামি আছে মানে টোপনি আছে, এতিয়া যদি আকৌ শুৱাই দিওঁ শুই থাকিব, সেইটো কাৰণে মই এতিয়া নুশুওঁ, এতিয়া ইমানখিনি শুলেওতো সি বাৰটা এটা বজাব ৰাতি শুওঁতে। আজি ভিডিঅ'টি ইমানতে সামৰিছোঁ, ভিডিঅ'টি ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, নতুন তেওঁলোকে প্লিজ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এতিয়া ময়ং খেলি আছে, বাই বাই।